সিটি18 হৈতে ষ্টুডিঅত মই প্ৰিয়াঙ্কা মহানগৰ বাখিৰ বাবে এক উদ্বেগজনক খবৰ কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটীত পুনৰ ঘোষণা কৰা হৈছে কনটেইনমেণ্ট জোন ছটা অঞ্চলত 7 দিনৰ বাবে ঘোষণা কৰা হৈছে কনটেইনমেণ্ট জোন এএছটিসি কৰ্মখলা জিএমসি পথ শ্ৰীমন্ত পথ আৰু ৰূপনগৰ মূল পথ কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে বিশেষকৈ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় মুখ্যমন্ত্ৰী বিশেষ তদাৰকী শাখাৰ কাৰ্যালয় ৰূপনগৰৰ স্বতন্ত্ৰ সেনানী ভৱনৰ লগতে মালিগাঁৱৰ কামাখ্যা হাইস্কুল আৰু গাড়ীগাঁৱৰ বালিকা মুক্তাপ 7 দিনৰ বাবে ঘোষণা কৰা হৈছে কনটেইনমেণ্ট জোন হিচাপে মাইক্ৰো কনটেইনমেণ্ট জোন হিচাপে ঘোষণা কৰা হৈছে উল্লেখ যে কামাখ্যা হাইস্কুল আৰু গাড়ীগাঁও বালিকা মুক্তাপৰ শিক্ষক আক্ৰান্ত হৈছে কৰোনাত উল্লেখ যে বিগত 24 ঘণ্টাত কামৰূপ মহানগৰত কৰোনাত আক্ৰান্ত হৈছে 76 জন লোক আৰু ইয়াৰ বিপৰীতে সমগ্ৰ ৰাজ্যত নতুনকৈ 244 জনৰ দেহত ধৰা পৰিছে কৰোনাৰ অৱস্থিতি ইপিনে 24 ঘণ্টাৰ ভিতৰত কৰোনাই প্ৰাণ লৈছে 6 জন লোকৰ অৱশ্যে ৰাজ্যত কৰোনা সংক্ৰমণ বৃদ্ধি হোৱা নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অধিক খবৰ জানিবলৈ ৰেকিবুৰ ৰহমানৰ ওচৰলৈ ৰেকিবুৰ আপোনাৰ ওচৰলৈ আহিছো আৰু এতিয়া দেখিবলৈ পোৱা গৈছে কোভিড সংক্ৰমণ বৃদ্ধি পাইছে হয় প্ৰিয়ংকা নিশ্চয়কৈ ক'ব লাগিব এটা উদ্বেগজনক খবৰ সমগ্ৰ গুৱাহাটী মহানগৰীৰ বাবে কাৰণ আজিৰ দিনটোত প্ৰায় 6টাকৈ ঠাইক মাইক্ৰ' কণ্টেইনমেণ্ট জোন হিচাপে জিলা প্ৰশাসনৰ তৰফৰ পৰা ঘোষণা কৰা হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ মালিগাঁৱৰ কামাখ্যা হায়াৰ ছেকেণ্ডেৰী স্কুলত আৰু এই বিদ্যালয়খনতে 3জনকৈ যি শিক্ষকক কৰোনা পজিটিভ হিচাপে তেওঁলোকক লাভ কৰা হৈছিল আৰু তাৰ পাছতে এই বিদ্যালয়খন মাইক্ৰ' কণ্টেইনমেণ্ট জোন হিচাপে কামৰূপ জিলা মহানগৰ প্ৰশাসনৰ তৰফৰ পৰা ঘোষণা কৰা হয় আৰু ইতিমধ্যে আপোনালোকে আমাৰ এই কেমেৰাত দেখা পাই আছে আৰু ইয়াত জিলা প্ৰশাসনৰ লোক জিলা দুৰ্যোগ প্ৰশমন বিভাগৰ লোক ইয়াত উপস্থিত হৈছেহি আমি তেওঁলোকৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম কেইজন লোক হৈছে কি 3জন পাইছিল আমাৰ প্ৰধান অধ্যক্ষ মহোদয়ো মানে কোভিড পজিটিভ পাইছিল আৰু 2জন টিচিং ষ্টাফ পাইছিল চ' সেইকাৰণে আমাৰ যাতে ইন ফাৰ্দাৰ মানে যিবিলাক ল'ৰা ছোৱালী আছে ষ্টুডেণ্ট আছে আৰু বাকী টিচিং ষ্টাফ বা স্কুল ষ্টাফৰ যাতে কোভিড মানে মানে নিয়ন্ত্ৰণ হয় সেইকাৰণে 7 দিনৰ কাৰণে মাইক্ৰ' কণ্টেইনমেণ্ট জোন হিচাপে ডিক্লেয়াৰ কৰা হৈছে ছাত্ৰ ছাত্ৰী আক্ৰান্ত হোৱাৰ কিবা সম্ভাৱনা পাইছে নেকি নাই আক্ৰান্ত বুলি হোৱা নাই এইটো আমাৰ টেষ্ট কৰাৰ পাছতে গম পাব আমাৰ জইণ্ট ডাইৰেক্টৰ হেল্থৰ পৰাও এতিয়া টেষ্টৰ কাৰণে এইটো নিৰ্দেশনা আহি গৈছে টেষ্ট কোভিড টেষ্ট কৰা হ'ব তাৰপিছতে আমি সঠিকভাৱে জনাব পাৰিম মানে একো মানে হেৰি ক'বলৈ আমাৰ টেষ্টৰ কথা নাই আমাৰ যিটো আমাৰ চি এম ছাৰ মহোদয়ে যিটো কৈছে যে আমাৰ কোভিড সকলোৱে প্ৰটকলটো মানি চলিব লাগে চ' সেইকাৰণে আমি মাইক্ৰ' কণ্টেইনমেণ্ট জোন ডিক্লেয়াৰ কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু প্ৰিয়ংকা এয়া আছিল জিলা দুৰ্যোগ প্ৰশমন বিভাগৰ লোক তেওঁলোকে ইতিমধ্যে কণ্টেইনমেণ্ট মাইক্ৰ' কণ্টেইনমেণ্ট জোন হিচাপে এই বিদ্যালয়খন ঘোষণা কৰিছে আৰু ক'ব লাগিব যে যিহেতু 19 অক্টোবৰ তাৰিখৰ পৰা বিদ্যালয়সমূহ খুলি দিয়া হৈছিল সমগ্ৰ ৰাজ্যজুৰি আৰু তেনেকুৱাতে সমগ্ৰ নিম্ন বৰ্গৰ পৰা উচ্চ বৰ্গলৈকে সমূহ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এই বিদ্যালয়সমূহ খোলা হৈছিল আৰু তাৰ পাছতে যিহেতু আজি এনেকুৱা এটা উদ্বেগজনক খবৰ আমাৰ মাজলৈ আহি পৰিছে আৰু যাতে এই খবৰে সকলোকে হতচকিত কৰি তুলিছে সকলোৱে ক্ৰমান্বয়ে ডাঙৰৰ পৰা সৰুলৈকে ক্ৰমান্বয়ে স্কুলবোৰ খুলি দিছিলে প্ৰথমতে ডাঙৰ শ্ৰেণীবোৰ খুলি দিছিলে তাৰপিছত ক্ৰমান্বয়ে সৰু শ্ৰেণীবোৰ এতিয়া স্কুল যাবলৈ সৰু সৰু যিবিলাক কণ কণ ল'ৰা ছোৱালী তেওঁলোকে স্কুল যাবলৈ আৰম্ভ কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে কৈছে যে এতিয়াও কৰোনা সংক্ৰমণ বৃদ্ধি হোৱা নাই বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু দেখা পোৱা গৈছে যে এতিয়া কৰোনা বাঢ়িছে বা 4 জেগাত আজি কণ্টেইনমেণ্ট জোন হিচাপেও ঘোষণা কৰিছে মাইক্ৰ' কণ্টেইনমেণ্ট জোন হিচাপে আপুনিও ইতিমধ্যে এই কথা উল্লেখ কৰিছে গতিকে এই ক্ষেত্ৰত স্বাভাৱিকতে অভিভাৱকসকলৰ ভয় সোমাব বা এতিয়া স্কুল খোলাৰ ক্ষেত্ৰত বা এই ক্ষেত্ৰত কিবা সিদ্ধান্ত ল'ব নেকি বা তেনেকুৱা ধৰণৰ কিবা কথা আছে নেকি তথ্য আছে নেকি আপোনাৰ হাতত হয় জিলা প্ৰশাসনৰ তৰফৰ পৰা ইতিমধ্যে আমাক জনোৱা হৈছে যে যিসকল ছাত্ৰ ছাত্ৰীসকল এই ইয়ালৈ আহিছিল স্কুললৈ আহিছিল তেওঁলোকৰ যি কোভিড টেষ্টৰ ব্যৱস্থা তেওঁলোকে কৰিব আৰু কোভিড টেষ্টৰ ফলাফলৰ পাছতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ব কাৰণ ছাত্ৰ ছাত্ৰীসকলে বিগত 19 অক্টোবৰৰ পৰা বিদ্যালয়লৈ অহা যোৱা কৰি আছিল আৰু কাৰণ 19 অক্টোবৰৰ পৰা ৰাজ্যজুৰি বিদ্যালয়সমূহ খুলি দিয়া হৈছিল আৰু যিহেতু বৰ্তমান অধ্যক্ষৰ লগতে আন 2জন শিক্ষক এটা কথা পুনৰবাৰ প্ৰসংগ উল্লেখ কৰিছোঁ যে এই বিদ্যালয়খনৰ অধ্যক্ষ কৰোনাত আক্ৰান্ত হৈছে অধ্যক্ষগৰাকী বৰ্তমান তেওঁলোক হাস্পাতালত চিকিৎসাধীন হৈ আছে আৰু তাৰ লগতে 2জনকৈ শিক্ষকো এই কোভিড আক্ৰান্ত হৈছে গতিকে এইটো এটা নিশ্চয় ক'ব লাগিব এটা গম্ভীৰ বিষয় হৈ পৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ বাবে অভিভাৱকসকলে সন্তুষ্ট হোৱাটো স্বাভাৱিক আৰু তেওঁলোকক যিহেতু কোভিডৰ পৰীক্ষাৰ অন্তত তেওঁলোকক সিদ্ধান্ত গ্ৰহণ কৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে হয় ধন্যবাদ জনাইছোঁ ৰেকিব
আহিছো পৰৱৰ্তী খবৰলৈ আজি নবগ্ৰস